গুৱাহাটী মহানগৰীৰ যি পৰ্যটন ক্ষেত্ৰ আছে সেই পৰ্যটন ক্ষেত্ৰসমূহৰ ভিতৰত নতুনকৈ সংযোজন হ'ব। যি পুৰণা যি উপায়ুক্তৰ কাৰ্যালয় আচলতে স্থানান্তৰ কৰি নিৰ্মাণ কৰা হৈছিল যি পাৰ্ক, সেই পাৰ্কৰ শুভ উদ্বোধন হ'ব। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এই পাৰ্কখন আনুষ্ঠানিকভাৱে ৰাইজৰ বাবে মুকলি কৰি দিয়াৰ পাছতে ইয়ালৈ সকলো লোক আহি আচলতে ইয়াত চাবহি পাৰিব। আৰু এই পাৰ্কখন আচলতে ইয়াত নিৰ্মাণ কৰা এটাই উদ্দেশ্য আছিল, সেই পাৰ্কত যাতে আহি কোনো পৰ্যটক বা কোনো লোক আহি ইয়াত যেতিয়া আহিব, আহি ইয়াত পোনে পোনে আচলতে ইয়াৰ পৰাই চাব পাৰিব, ইয়াৰ পৰা উপভোগ কৰিব পাৰিব ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ আৰু উমানন্দ মন্দিৰকে ধৰি যি ধৰণৰ এটা সুন্দৰ পৰিৱেশ আছে মহানগৰীৰ, সেই সকলোখিনি পৰিৱেশ এটা স্থানৰ পৰা যাতে ৰৈ আচলতে চাব পাৰে সেইটোক উদ্দেশ্য কৰি আচলতে এই পাৰ্কখন নিৰ্মাণ কৰা হৈছিল। আৰু যুদ্ধকালীন ক্ষিপ্ৰতাৰে এতিয়া ইয়াত কাম কৰি থকা হৈছে। ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ, সেই পৰিৱেশ কাষৰ পৰা চাবৰ বাবে বহু পৰ্যটকে আচলতে বিচাৰে বা বহু লোক বিদেশৰ পৰা আহে বা অন্যান্য বহিৰাজ্যৰ পৰা আহে। গতিকে সেইসকল লোকে যাতে এই পাৰ্কত আহিয়েই সকলোখিনি ইয়াত চাব পাৰে সেইকাৰণে আচলতে ইয়াত এই ধৰণৰ পাৰ্ক আচলতে নিৰ্মাণ কৰা হৈছে। ইয়াত 5টাকৈ আচলতে গুৰুত্বপূৰ্ণ কাৰ্যালয় এই স্থানৰ পৰা স্থানান্তৰ কৰা হৈছে। আৰক্ষী আয়ুক্তৰ কাৰ্যালয়, জিলা উপায়ুক্তৰ কাৰ্যালয়, পৌৰ নিগমৰ কাৰ্যালয় আদি কৰি প্ৰায় 5টা কাৰ্যালয় এই স্থানৰ পৰা স্থানান্তৰ কৰি অন্য স্থানত সেইসমূহ তাত ভূমি আবণ্টন দি সেইসমূহ কাৰ্যালয় নিৰ্মাণ কৰা হৈছে। যি চি জি এম কাৰ্যালয় আছিল সেই চি জি এম কাৰ্যালয় দুদিন কেইদিনমান পাছত হয়তো ইয়াৰ পৰা অন্য স্থানলৈ নিব আৰু এই পাৰ্কখনৰ যি পৰিসীমা সেই পৰিসীমাও আচলতে বৃদ্ধি হ'ব। আৰু এই স্থানত আচলতে পূৰ্বৰে পৰা এটা পুখুৰী আছিল, সেই পুখুৰীটোক এটা নতুন ৰূপ আচলতে দিছে এই পাৰ্কত। আৰু সেই পুখুৰীৰ সকলোখিনি ইয়াত অত্যাধুনিক লাইটৰ ব্যৱস্থা কৰা হৈছে বা সকলোখিনি ইয়াত যিহেতু ব্যৱস্থা কৰা হৈছে, এক কথাত ক'ব পৰা যায় যে গুৱাহাটীৰ যি পৰ্যটন ক্ষেত্ৰ আছে সেই পৰ্যটন ক্ষেত্ৰক এক নতুন ৰূপ দিয়াৰ বাবে চৰকাৰে যি ধৰণৰ আচলতে আঁচনি লৈছে সেই আঁচনি হিচাপে প্ৰথম অংশ হিচাপে ৰাইজৰ বাবে মুকলি কৰিব। আৰু পৰৱৰ্তী সময়ত যিহেতু ফাঁচী বজাৰ অঞ্চলৰ পৰা তাত দৰ্শকে চাব পৰাকৈ ব্ৰহ্মপুত্ৰ চাব পৰাকৈ যিহেতু সকলোখিনি ব্যৱস্থা উজান বজাৰলৈকে সেই সকলোখিনি কৰা হৈছে, গতিকে পৰ্যায়ক্ৰমে সেইসমূহ ৰাইজৰ বাবে মুকলি কৰি দিব। এই পাৰ্কখন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মুকলি কৰিব ৰাইজৰ বাবে।